নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজিৰ এইটো ভিডিঅ'ত মই এযোৰ মেখেলা চাদৰ ফেব্ৰিক পেইণ্টিং কৰা দেখাম আৰু মই অলৰেডি পেঞ্চিলেৰে এইবোৰ আঁকি ল'লোঁ ডিজাইনটো। এইখন লৈ থকাখন চাদৰখন মই ছাইডত দিছোঁ ফুলৰ ডিজাইনটো আৰু আগটোত দিছোঁ দুলাইন দিছোঁ, আপোনালোকে দেখিবলৈ পাবই। এটা ক'লা ফেব্ৰিক কালাৰ লৈছোঁ আৰু এডাল ব্ৰাছ লৈছোঁ আৰু এই ফুলৰ চানেকিখনৰ পৰা মই এইটো ডিজাইন লৈছোঁ, মানে ফুলৰ ডিজাইনটো। তাৰ পাছত এনেদৰে কাপোৰখন থৈ মই কাগজখন তলত থৈ আঁকি ল'লোঁ পেঞ্চিলেৰে। মাথো আপোনালোকক দেখাবলৈ এনেদৰে দেখাইছোঁ। মই ফ্ৰেম ফিটিং কৰি লৈছোঁ, তেতিয়া টাইট হয় আৰু আঁকিবলৈ ভাল হয় আৰু তলত কালাৰটো লাগি নাযায়। ফুলবোৰ কৰিবলৈ সুবিধাৰ বাবে মই চাদৰখন এনেদৰে পাৰি লৈছোঁ। য'ত ফুল কৰিম তাৰ তলত পাতিটো পাৰি লৈছোঁ। মই আগতীয়াকৈ ফুল কেইপামান কৰিলোৱেই। কালাৰবোৰ মই লাহে লাহে কৰিছোঁ, তেতিয়া ফুলবোৰৰ ফিনিচিং লুকটো আহিব। ভিডিঅ'টো শেষলৈকে চাব। মেখেলা চাদৰযোৰ কেনেকুৱা বনিলে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি আপোনালোকে ইউটিউবত চাই আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ন'টিফিকেশ্যনটো অন কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাবৰ বাবে। লগতে যদি ফেচবুকত চাইছে তেন্তে পেজটো নিশ্চয় ফ'ল' কৰি দিব। ফাইনেলি কাপোৰযোৰ কৰি কমপ্লিট হৈ গ'ল। এইখন চাদৰখনৰ আগটোত এনেদৰে দুলাইন দিছোঁ আৰু এনেদৰে ছাইডত বৰ্ডাৰটোত কেনেদৰে দিছোঁ দেখিছেই। আৰু এইখন হ'ল মেখেলাখনতো দুলাইনেই দিছোঁ। কেনেকুৱা লাগিছে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু মই ইয়াতে মেখেলাখন মেলি দেখাইছোঁ সম্পূৰ্ণ। আজিলৈ ভিডিঅ'টো ইমানেই। লগ পাম আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে।